হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই ৰেডাগৰ আপলোড কৰিছে আছে আৰজিত কি টুটেল। হয় ফ্ৰেণ্ড, আজি শনিবাৰ আৰু ৰাজ্যবাসীৰ বাবে ওলাই আহিল তিনিটাকৈ ডাঙৰ খবৰ। সেই তিনিটা ডাঙৰ খবৰৰ ভিতৰত কি কি আছে সকলোখিনি এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এটা পইণ্টো মিছ নকৰিব, এইফালৰ পৰা চাই থাকক। তো ফ্ৰেণ্ড, আহক প্ৰথমটো কি খবৰ আছে সেইটো জানি লওক। বাছ ভাড়া কৰি দিল্লীৰ পৰা অসমৰ ডিটেনশ্যন কেম্প চাবলৈ অহা 17জনক কোকৰাঝাৰত আটক। গোৱালপাৰা মাটিয়াত থকা ডিটেনশ্যন কেম্প পৰ্যবেক্ষণ কৰিবলৈ দিল্লীৰ পৰা অহা 4টা সংগঠনৰ 17জনকৈ ব্যক্তিক অসম বংগ সীমান্তৰ পৰা উভতাই পঠালে কোকৰাঝাৰৰ প্ৰশাসন। কোকৰাঝাৰৰ শিমুলটাপুত অসম বংগ সীমান্তত ৰাতিপুৱাৰে পৰা যুদ্ধ সদৃশ পৰিস্থিতি। কেৱল কোকৰাঝাৰতে নহয়, সীমান্ত পৰৱৰ্তী ধুবুৰী জিলাতো ৰাতিপুৱাৰ পৰা একেই দৃশ্য। কাৰণ আৰক্ষীৰ হাতত তথ্য আছিল দিল্লীৰ পৰা অহা UP-17AT-1036 নম্বৰৰ বাছত এটি বৃহৎ দল কিবা আন্দোলন কাৰ্যসূচী লৈ ডিটেনশ্যন কেম্পৰ দিশে যাব। কিন্তু বৰ্তমান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কোকৰাঝাৰৰ আৰক্ষীৰ অধীক্ষক ৰাকেশ ৰৌশনৰ নেতৃত্বত 144 বংগৰ অভিযোগত দিল্লীৰ পৰা অহা 17জনীয়া দলটোক শিমুলটাপুত আটক কৰা হয়। বাছখনত থকা 4টাকৈ সংগঠনৰ 17জন কৰ্মকৰ্তাক 144 ধাৰাৰ ভংগৰ অপৰাধত বাছৰ ভিতৰতে কিছু সময়ৰ বাবে আটক কৰি ৰাখে, যদিও আৰক্ষীয়ে পিছত তেওঁলোকক অসম বংগ সীমান্ততে ভণ্ডত মুকলি কৰি দিল্লীলৈ উভতেই পঠিয়ায়। ছ'চিয়েলিষ্ট পাৰ্টী, খোদাই খিদমতগাৰ, জামিয়া সমন্বয়ৰ সমিতি আৰু জাষ্টিচ ফৰাম নামৰ 4টা সংগঠনৰ মুঠ 17জন কৰ্মকৰ্তা আছিল বাছখনত। তেওঁলোকে গোৱালপাৰাৰ মাটিয়াৰ নিৰ্মাণীয় ডিটেনশ্যন চেণ্টাৰলৈ যোৱাৰ কথা আছিল আৰু তেওঁলোকৰ লগত অসমত কেইবাটাও সংগঠনৰ যোগাযোগ আছিল বুলি প্ৰাথমিকভাৱে জানিব পৰা গৈছে। কিন্তু সুদূৰ দিল্লীৰ পৰা তেওঁলোকৰ এই যাত্ৰাৰ অন্তৰালত কি উদ্দেশ্য আছিল সেয়া এতিয়াও ৰহস্যকৰ মাজত। জুবিন গাৰ্গ শুক্ৰবাৰে এই বাতৰি লিখাৰ পৰলৈকে সম্পূৰ্ণৰূপে সংকটমুক্ত। নেমকেয়াৰ হস্পিটেলৰ হৃদশল্য বিশেষজ্ঞ ডক্টৰ অপূৰ্ব কুমাৰ শৰ্মাই সংবাদ মাধ্যমক এই কথা অৱগত কৰিছে। ইয়াৰ পূৰ্বে হস্পিটেলখনৰ আন এজন চিকিৎসক ডক্টৰ হিতেশ বৰুৱাও জুবিন সংকটমুক্ত বুলি সদৰি কৰিছিল। চিকিৎসকে জনোৱা মতে জনপ্ৰিয় শিল্পীগৰাকীৰ জ্ঞান ঘূৰি আহিছে। চিকিৎসকে তেওঁৰ হঠাৎ মূৰ্চা যোৱাৰ কাৰণ সন্দৰ্ভত এতিয়াও মন্তব্য আগবঢ়োৱা নাই। তেওঁৰ হঠাৎ অসুস্থতাৰ কাৰণ জানিবলৈ চিকিৎসকে বিভিন্ন পৰীক্ষা আৰম্ভ কৰিছে। সদ্যহতে জুবিনক ICU-ত ৰখা হ'ব ডক্টৰ বৰুৱাই জনোৱা মতে। শিল্পীজনৰ শাৰীৰিক অৱস্থাক সম্পূৰ্ণ নিৰীক্ষণত ৰখাৰ বাবে তেওঁক ICU-ত ৰখাৰ সিদ্ধান্ত লোৱা হৈছে। শুকুৰবাৰে সন্ধিয়া গুৱাহাটী ডাউন ক্লাবত এটা বিশেষ অনুষ্ঠানৰ মাজতে হঠাৎ অসুস্থ হৈ পৰিছে। অচেতন প্ৰায় হৈ মাটিত ডলি পৰিবৰ উপক্ৰম হোৱা অৱস্থাতে কাষতে থকা অনুৰাগীয়াৰ বন্ধুবৰ্গই কোনোমতে নপৰাকৈ ৰাখিবলৈ সক্ষম হয় সকলো অসমীয়াৰ মৰমৰ শিল্পীজনক। শাৰ্জিল ইমামক জেললৈ প্ৰেৰণ, গুৱাহাটীৰ আদালত চৌহদত উত্তাল প্ৰতিবাদ। শুকুৰবাৰে কামৰূপৰ মুখ্য ন্যায়িক ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হ'ল ৰাষ্ট্ৰদ্ৰোহত অভিযুক্ত শাৰ্জিল ইমামক। 8 দিনৰ আৰক্ষীৰ জিম্মাত পিছত আদালতে শাৰ্জিলক কাৰাগাৰলৈ প্ৰেৰণ কৰে। শাৰ্জিলক আদালতত হাজিৰ কৰোৱাৰ মুহূৰ্তত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। একাংশই আদালত চৌহদতে সাব্যস্ত কৰিলে প্ৰতিবাদ। দেশ কি গাদ্দাৰকো গালি মাৰো আদি শ্লোগান দিয়া শুনা গ'ল প্ৰতিবাদকাৰীৰ মুখত। উল্লেখযোগ্য যে দিল্লীৰ শাহিনবাগত দেশদ্ৰোহী মন্তব্য কৰাৰ অভিযোগত উত্থাপিত হৈছে শাৰ্জিলৰ বিৰুদ্ধে। অসমক ভাৰতৰ পৰা বিচ্ছিন্ন কৰি দিয়াৰ ভাবুকি দিছিল শাৰ্জিল ইমামে। সেই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল। পাছত দিল্লী আৰক্ষীয়ে বিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল শাৰ্জিলক। যোৱা 20 ফেব্ৰুৱাৰীত অসম আৰক্ষীৰ অপৰাধ শাখাই নিজৰ জিম্মালৈ আনিছিল অসমলৈ শাৰ্জিল। 4 দিনকৈ 2 বাৰ নিজৰ জিম্মাত লৈছিল অসম আৰক্ষীৰ অপৰাধ শাখাই। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানে। যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।